নির্বাচনের দিন চমু চাপিছে আর স্বাভাবিকতে আমি রাজনৈতিক বিষয়ের সদর্ভতে অভিমতত কিছু কথা আজির অনুষ্ঠান অভিমত নির্বাচনের দিন চমু চাপিছে আর স্বাভাবিকতে আমি রাজনৈতিক বিষয়ের সদর্ভতে অভিমতত কিছু কথা পাতিম কিন্তু কোনো রাজনৈতিক নাই রাজনৈতিক বিশ্লেষক গবেষক লেখক নিবন্ধকারক আমি আজির অভিমতর অতিথি করছো বিজেপির যখন প্রার্থী তালিকা ইতিমধ্যেই চূড়ান্ত হয়েছে আনুষ্ঠানিক ঘোষণা বাকি যিকোনো মুহূর্তত সেই প্রার্থী তালিকা বিজেপিয়ে ঘোষণা করব আর এতিয়ালৈকে যিখিনি খবর বিয়পিছে অসমের এগারোটা সমষ্টিত যিসকলৰ নাম উচ্চারিত হয়েছে অতি কমেও ছটা সমষ্টিত হয়তো এইবার পূর্বর প্রার্থীর ঠাইত নতুন প্রার্থীয়ে অগ্রাধিকার পাব আর যদি সেয়াই সঁচা হয় তেনহলে বিজেপি যে প্রত্যেকটা নির্বাচন অতি সিরিয়াসকৈ লৈ অবতীর্ণ হয় সে আকৌ এবার প্রমাণ হব কারণ রামেশ্বর তেলির নিচিনা কেন্দ্রীয় মন্ত্রী কতরে তাত সর্বানন্দ সোণোৱালের দরে প্রাক্তন মুখ্যমন্ত্রী বর্তমানের কেন্দ্রীয় মন্ত্রীক লোকসভা নির্বাচনত অবতীর্ণ করেছে যত রাজ্যসভার সাংসদ হয়ে আছে রামেশ্বর তেলি যেনেকৈ আতরিব ঠিক একধরনের আকো কামাখ্যা প্রসাদ তাসা সুমাব রাজ্যসভার সাংসদ হয়ে থাকার পিছতো প্রার্থিত্ব দিয়ার পূর্ণ সম্ভাবনা কাজিরঙ্গা লোকসভা সমষ্টিত সরব চর্চা হয়েছে এনেকৈ যদি আমি চাও তেনহলে দেখিম যে পল্লবলোচন দাস যে কারণতেই নহক নিজের ইচ্ছা নাই বলে কই থাকা হয়েছে রঞ্জিত দত্তর নিচিনা মানুষক লোকসভালে পঠিয়ার চিন্তা করা হয়েছে এনেকে যিখিনি বিজেপির এতালে শেহতিয়া রণকৌশল বিজেপির রাজনীতির সন্দর্ভতেই আজির অভিমতত মূলত আমি কথা পাতিম স্টুডিওত আছে রাজনৈতিক বিশ্লেষক সাংবাদিক অদীপ কুমার ফুকন মানে ফুকন ডাঙরিয়ার অনুষ্ঠানলৈ স্বাগতম জানাইছো আন এগারী নিবন্ধকার স্তম্ভ লেখক প্রণবজ্যোতি ডেকা ডাঙরিয়া মানে প্রণবজ্যোতি ডেকা ডাঙরিয়াকে স্বাগতম জানাইছো আর এগারী আছে গবেষক অস্ট্রেলিয়ার ন্যাশনেল ইউনিভার্সিটি পৃথিবীর অন্যতম এখন আগশারীর বিশ্ববিদ্যালয় সেই বিশ্ববিদ্যালয়ের রাজনীতি বিজ্ঞানের গবেষক আমার মাজত আজি প্রথমবারের কারণে স্টুডিওর অতিথি হয়েছে মানে প্রত্যুষ পরশ শর্মাক অনুষ্ঠানলৈ স্বাগতম জানাইছো মই অদীপ কুমার ফুকন ডাঙরি মই আপনার পৰা আৰম্ভ কৰিব বিচাৰিছো যে আমি যদি বিজেপির রাজনীতিটো চাও ইমান তেওঁলোক কিছুমান ক্ষেত্র ডিসিপ্লিন বা অত্যন্ত মানে সিরিয়াস এই যে এটা প্রার্থী তালিকার কথা আমি কৈছো যে এগারোখনত আমি সর্বানন্দ সোণোৱালৰ পৰা যিখিনি নাম পাইছো ছজন এবার নতুন হব আগতে যদি আমি চাও ৰমেন ডেকা বিজয় চক্রবর্তী ৰাজেন গোহাঁই নিচিনা মানুহৰ প্রার্থিত্ব কর্তন করবলে কোনো কেরেপেই করা নাছিল বিজেপিয়ে এইবারও ঠিক একধরনের কিছু ব্যক্তির সাল সলনি ঘটাইছে এটা স্বাভাবিক বারো চাবলে গেলে কিন্তু তারপিছত আমি মন করবলগা দিক এইটহে যে ইয়ার পিছতো কিন্তু বিজেপির কোনো নেতাই মুখ নুখোলে কংগ্রেসত হলে বা আনত হলে আমি দেখো যে বিসম্বাদ হয় জুমুঠি জ্বলায় পুত্তলিকা দাহ করে যি টি কথা কয় হাইকমান্ডর বিরুদ্ধেও বিভিন্ন ধরনের বিধানসভা নির্বাচনতে জিতেন্দ্র সিংয়ের বিরুদ্ধেও কত কি কথা কোয়া হয় প্রদেশ কংগ্রেসত তো একদম কথাই নাই এই যে ডিসিপ্লিন এই যে অনুশাসন আপনি কি বলে ভাবে যে বিজেপিয়ে কেন পারে আন দলে কিয় নয় বিজেপির মুক্তি কবলে অন্য দলতকে বিজেপির গোটেই যে কাঠামো সাংগঠনিক কাঠামোটা একদম পৃথক আর দ্বিতীয় কথা শাসনত আছে না বিরোধিতা আছে সেটা ইম্পর্টেন্ট নহয় প্রতিটো দিনেই কারণে সংগঠন আগুয়াই নিয়ার কারণ ইয়ার পিছত যদি চা যায় বিজেপির কিছু শুভচিন্তক আছে বা একটা বেলেগ মঞ্চ আছে যে মঞ্চ বিজেপি সদায় গাইড করে থাকে আর সেই মঞ্চখনক বিজেপিয়ে নেতা সকলে ভয় করে কারণ সেই মঞ্চখনে সকল সময়তে খুব সিরিয়াস আর সিরিয়াস হওয়ার কারণে বিজেপি সিরিয়াস হবলে বাধ্য আর বিজেপির সাংগঠনিক গোটে কথাখিন যদি আমি তাহানিখন পর যদি চাই দুখন আসনের পর পেলায় আজি দিল্লি সরকার গঠন করার এই গোটেই প্রক্রিয়াটার পর যদি চাই প্রতিটি মুহূর্ততে বিজেপিয়ে এডাল গ্রাফ লৈ পেলায় আগবাড়ি গেছে এই গ্রাফডাল কিন্তু কমা নাই রাজ্যবিল কমিব পারে কিন্তু এজ এ হোল রাজ্যতো সংখ্যা বাড়ি গেছে গতি এই গোটেই কথাটা এই কারণে হয়েছে তথাকথিত হাইকমান্ড বলে নহয় একটা স্তরত নেতৃত্বক মানে আর নেতৃত্ব যেটা কয় সেই কথাটো একজুগেট করে কিন্তু আভ্যন্তরের সংঘাত নথকা নয় কিন্তু সেই আভ্যন্তর বাহিরলে নাহে রুমর ভিতর আলোচনা করে পেলায় ভিতর একটা অভিভাবকত্ব সুলভ একটা দৃষ্টিভঙ্গী আছে আর সেই কারণে বিজেপিয়ে আজি এই পর্যায়ে গেছে অন্য পর্যায়ে গণতান্ত্রিক নহয় বলেও নক বিজেপির ভিতর গণতান্ত্রিক বাতাবরণ নথকা নয় কিন্তু আমার অন্য দলবিলাকে ইমানেই বেশি গণতান্ত্রিক যে অভ্যন্তরীণ ধর কথাবিল বাহিরে গুছি যায় আলটিমেটলি সেই দলটোক ক্ষতি করে গতি এই কারণে মানে ভাবো যে বিজেপি আজি মুহূর্তলেকে একটা শক্তিশালী স্থিতি গ্রহণ করার অন্যতম কারণটি হল একটা বিশাল অভিভাবকত্ব আছে আর এখন বেলেগ ধরনের চিন্তা মঞ্চ এখন আছে আর
সকলোসমতে গাইড কৰি আছে আৰু বিশেষকৈ চকু দি আছে বিজেপি মানে প্ৰধানমন্ত্ৰী বা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিৰ প্ৰদেশৰ সভাপতিসকললৈ হয় মই আকৌ আহিম আপোনাৰ কাষলৈ মই ডেকা ডেঙৰীয়া মই আপোনাৰ কাষলৈ আহিছোঁ বিজেপিৰ যিটো ৰাজনীতি আপুনি কেনেকৈ চায় আচলতে বিজেপিৰ ৰাজনীতিটো এতিয়া তেওঁলোকে ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ মাজেৰে তেওঁলোকে এইটো দেখুৱাই দিছে যে 2024ৰ যিটো নিৰ্বাচন হ'ব সেইটো সম্পূৰ্ণ ধৰ্মকেন্দ্ৰিক হ'ব তেওঁলোকে আগে আগে পিছে বহুখিনি শ্লোগান দিছিলে আজিৰ দিনৰ শ্লোগান দিছিলে পৰিৱৰ্তনৰ শ্লোগান দিছিলে এনেকুৱা ধৰণৰ প্ৰত্যেকটো ইলেকশ্যনত ইলেকশ্যনত কি হয় তেওঁলোকৰ শ্লোগান সলনি হৈ থাকে এইবাৰ যি দেখা গৈছে যে মধ্যবিত্তসকলৰ মাজত বিজেপিৰ প্ৰতি যিটো আগৰ ধাৰণা আছিল 2014 বা 2019ৰ যিটো ধাৰণা আছিল 2024ত কিন্তু সেই ধাৰণাটো অলপ সলনি হৈছে এইকাৰণে সলনি হৈছে যে মূল্যবৃদ্ধিটো না কৰিব নোৱাৰে কাৰণ 2014তে নৰেন্দ্ৰ মোদী আজি ৰামদেৱৰ হতুৱাই কৈছিলে যে চিলিণ্ডাৰৰ দাম কমাব লাগেনে নাই পেট্ৰলৰ দাম কমাব লাগেনে নাই কিন্তু বাস্তৱতো সেইটো নহ'লে দাম বাঢ়ি থাকিল কিন্তু আজি গোটেই সমগ্ৰ ভাৰতবৰ্ষকে ধৰি অসমত আজি মানুহখিনি বিজেপিৰ প্ৰতি এটা কাৰণতে মই ভাবোঁ যে সমৰ্থনটো তেওঁলোকে ৰাখিছে এইকাৰণে যে ধৰ্মৰ ইছ্যু কেন্দ্ৰটো ধৰ্মটো হৈছে প্ৰত্যেক মানুহৰ এটা আৱেগিক এটা বিষয় আৰু এই বিষয়টো যেতিয়া তেওঁলোকে প্ৰচাৰ কৰিছে যে আমাৰ হিন্দু ধৰ্মটো কি হয় বহু ক্ষেত্ৰত সংগতত আছে বুলি তেওঁলোকে এটা প্ৰচাৰ এটা চলাইছে আৰু এইমাত্ৰ ফুকন ডাঙৰীয়াই যিটো কৈছে যে তেওঁলোকক চকু দিয়া মানুহ আছে আচলতে তেওঁলোকৰ জৰিয়তে গোটেই বস্তুটো এটা প্ৰচাৰ কৰা হৈছে আৰু এটা পলিটিকেল চাইক'লজি এটা মই এই বিষয়ে কাকতত লিখি আছোঁ এইকেইদিন যে পলিটিকেল চাইক'লজি এটা এটা গঠন কৰা হৈছে যে হয় আমাৰ ধৰ্মটো অলপ বিপদত আছে গতিকে আমি যদি হিন্দু হিচাপে নিজক যদি নাচাওঁ তেতিয়াহ'লে আমাৰ হয়তো অস্তিত্ব এদিন নাথাকিবগৈ এনেকুৱা ধৰণৰ যিবোৰ ভয় ভীতি খুৱাই দিছে আৰু ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ মাজেৰে আজি আজি নিৰ্বাচনতকৈ আজি ৰাম মন্দিৰটো সম্পূৰ্ণ হোৱাই নাই কিন্তু আজি ৰাম মন্দিৰটোৰ প্ৰতি কিয় আজি ল'বলগা হ'ল যোৱা 22 তাৰিখে ইনাগুৰেট প্ৰাণ প্ৰতিষ্ঠা কৰা বুলি কোৱা হৈছে প্ৰাণ প্ৰতিষ্ঠা এই এটা শব্দ এটা আচৰিত ধৰণৰ শব্দ যে এটা মূৰ্তিত প্ৰাণ প্ৰতিষ্ঠা কৰা আৰু এইটো চবফালে পপুলাৰ হৈ গৈছে এইটো কিয় কৰিছে এইটোতো নিৰ্বাচনৰ সন্মুখত আগত ৰাখিয়ে কৈছে গতিকে মই ভাবোঁ যে ধৰ্মক লৈ পেলাই বিজেপিয়ে চাৰিওফালে যিটো একত্ৰিত কৰিবলৈ সক্ষম হৈছে তেওঁলোকে বহুত অভাৱ অভিযোগ দিব নোৱাৰা চাৰিওফালে আছে অসমতেই দেখিছোঁ আজি 9 লাখ নিবনুৱা শিক্ষিত নিবনুৱা 9 লাখ আছে আৰু গোটেইখিনি ধৰিলে 22 লাখ নিবনুৱা তেওঁলোকৰ চৰকাৰীভাৱে 17 লাখ বুলি কোৱা হৈছে কিন্তু এইবোৰ মানুহে ইগনোৰ কৰিছে মূল্যবৃদ্ধি ইগনোৰ কৰিছে কিয় যে কেৱল এটা ইছ্যু সেইটো হৈছে ধৰ্ম ধন্যবাদ জনাইছোঁ মই প্ৰত্যুষৰ কাষলৈ আহিছোঁ গোটেই অসম বুলি নহয় ভাৰতৰ ৰাজনীতিটো যিহেতু তুমি অধ্যয়ন কৰি আছা এতিয়া মই যদি সুধোঁ যে ভাৰতীয় জনতা পাৰ্টীৰ যিটো ৰাজনীতি হয় তোমাৰ গৱেষণাৰ এটা বিষয় যিহেতু হয় অসমত ঘূৰিছা আমাৰ দেশৰো বিভিন্ন প্ৰান্তত ঘূৰিছা তুমি কি বিচাৰি পাইছা মই আপোনাৰ যেতিয়া মই বিজেপিটো ষ্টাডি কৰিছোঁ তেতিয়া মই আপোনাৰ যেতিয়া মই চাইছিলোঁ বস্তুখিনি তেতিয়া মোষ্টলি বিজেপি প্ৰথমতে জনা গৈছিলে এটা কেডাৰ বেছ পাৰ্টি হিচাপে জনগত হৈছিলে কিন্তু পিছলৈ মানে লাহে লাহে যেতিয়া 1990ৰ পৰা 2000 ফ্ৰণ্টত আহিলে তেতিয়া লাহেকৈ আপোনাৰ মাছ বেছ পাৰ্টি এটাৰ টাইপটো ল'লে য'ত মানে এটা পাৰ্টিকুলাৰ ছ'চিয়েল গ্ৰুপৰ টাৰ্গেট কৰি পেলাই এটা আইডিঅ'লজিকেল নেৰেটিভ এটা ফ'ল' কৰি পেলাই তেনেকৈ মানে মবিলাইজ কৰা কিন্তু লাহে লাহে শ্ল'লি মানে যেতিয়া আপোনাৰ অলপ আৰু আগবাঢ়ি গ'ল ইলেক্টৰেল ডিফিটো হ'ল 2004-2009ত বিজেপি পৰাস্ত হৈছিলে সেইটো সময়ত বিজেপিৰ এটা মানে নিজ অৰ্গেনাইজেশ্যনেল চেঞ্জ আহিছিলে আৰু আপুনি যদি চাই তেতিয়া 2004ত লিডাৰশ্বিপ অতুল বিহাৰী বাজপেয়ী আছিলে তাৰপিছত 2009লৈ লালকৃষ্ণ আদৱানীক আনিলে তো তেনেকৈ মানে যেতিয়াই এটা পাৰ্টীয়ে ইলেক্টৰেল শ্বক এটা পাইছিলে ইলেক্টৰেল ডিফিট হিচাপে তো সেই বেচিছত মানে লিডাৰশ্বিপটো চেঞ্জ হৈ আছিলে আৰু লিডাৰশ্বিপটো চেঞ্জ হোৱাৰ লগে লগে আপোনাৰ যিটো অৰ্গেনাইজেশ্যনেল গ'ল হয় সেইটো অলপ চেঞ্জ হৈ হৈ গৈ আছিলে
2009 লৈকে সব গলে মোস্টলি রিলিজিয়াস বেস পলিটিক্স ওপৰত কৈ আছিল আৰু এটা কথা মই নোটিস কৰিছো মোস্টলি জিমানখিনি মানে জিমানখিনি 2009 লৈকে জিমানখিনি কেম্পেইনছ আছিল মোস্টলি কংগ্ৰেছ বা ইউপিএ গভৰ্ণমেণ্টক দুখ দিয়া মানে নেগেটিভ এটা নেগেটিভ ষ্ট্ৰেটেজি ইউজ কৰা গৈছিল আৰু ৰিলিজিয়াস লাইনত আছিল নেগেটিভ ষ্ট্ৰেটেজি এটা এনেকুৱা ষ্ট্ৰেটেজি হয় যিটো ষ্ট্ৰেটেজিয়ে মানুহক উল্টাই মানে বস্তুটো মানে ইণ্টাৰেষ্টটোহে জোৱাই দিয়ে কিমান মানুহে চাব যে অনবৰ যদি দুখ বা এনেকুৱা টাইপৰ কথাই কৈ থাকে ব্লেম গেম যিটো কয় সেইটো খেলি থাকে তে সেই বেচিছত মানে বিজেপিয়ে বহুতখিনি ট্ৰান্সফৰ্মেশ্যন আনিলে ট্ৰান্সফৰ্মেশ্যন আনি পেলাই নিজকে চেঞ্জ কৰি পেলাই ষ্ট্ৰেটেজিটোৱে অলপমান মানে সলাই দিলে অলপমান আইডিঅলজিকেল বেছটো ব্ৰডেন কৰি দিলে আৰু কৰি পেলাই তাতে ছ'চিয়েল আৰু ইকনমিক ইছ্যুজ কিছুমানো ভৰাই দিলে এণ্টি ইনকাম্বেঞ্চি আছিলে যিহেতু তো কৰাপশ্যনৰ কথা চলিয়ে আছিলে কিমান টু জি স্পেক্ট্ৰাম টু জি স্কেম কমনৱেলথ কমনৱেলথ গেমছৰ পৰা ধৰি কিমানখিনি তো সেইখিনি বস্তু ইছ্যু বনাই লৈ মোদীৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিটো এটা ডাঙৰ মানে এটা অলৰেডি ইমেজ এটা আছিলে যে এজন বিকাশ পুৰুষ হিচাপে সেইটো বহুত ধুনীয়াকে পার্সোনালাইজ কৰি পেলাই বিজেপিয়ে যিটো মানে মার্কেটিং কৰিলে সেই মার্কেটিংটোত আমি মানে কব গলে এটা কেচল আৰু কার্টেল পার্টির এটা ক্যারেক্টারিস্টিক্স সোমাই গৈছে যিটো আপোনাৰ মানে ওয়েস্টার্ন পার্টি মডেলৰ থিওরি হয় এইটো বেসিকলি এইটোত আপোনাৰ মানে ইলেকট্রেল প্রফেশনেল আৰু লগত যিবিলাক মানে পলিটিক্যাল মার্কেটাইজেশনটো এইখিনি বহুত বেছি এটা কর্পোরেট ষ্টাইল কৰ্পৰেট লেভেলত লৈ গৈছিলে সেই বেচিছত যোৱাৰ কাৰণে আজি বিজেপি এটা প্ৰফেচনেল পাৰ্টি বুলি ক'ব পাৰি কম্পেয়াৰ টু কংগ্ৰেছ কংগ্ৰেছে যদিও মানে ষ্টাৰ্ট কৰিছিলে কিন্তু 2014ৰ মই নিজেও ডেটা আপোনাৰ আছে প্লাছ হেৰিও আছে তাত মানে দেখা গৈছিলে যে ধৰক টুইটাৰ একাউণ্ট বা ফেচবুক একাউণ্ট এইবোৰ বিজেপি নেতাবিলাকৰ কংগ্ৰেছ নেতাবিলাকতকৈ অলপমান আগত বস্তুটো অলপ নহয় বহুত আগত আছিলে বহুত আগত আছিলে তে সেই বেচিছত মানে সেই গেমটো যিটো খেলিলে আৰু লগতে ইয়ং জেনেৰেশ্যন আৰু উমেনক বহুত ধুনীয়াকে মানে লৈ গ'ল বস্তুটো আৰু ধৰক কৰিছে নো ডাউট কৰিছে মৈত্ৰী পাৰ্টনাৰশ্বিপক লৈ পেলাই অষ্ট্ৰেলিয়া ইণ্ডিয়াৰ মাজত ধুনীয়া এটা মানে গ্ৰাণ্ড ছিষ্টেম আনিছে তেনেকুৱা ধৰণৰ বস্তু কিছুমান কৰি পেলাই যিটো ইয়ং জেনেৰেশ্যনক এটা প্লেটফৰ্ম প্ৰভাইড কৰা গৈছে সেই বেচিছত মানে যেতিয়া চাব যায় তো সেই বেচিছত মানে বিজেপি মোদীক লৈ এটা বেলেগ ৰাজনীতি হৈছে সেইটো আমি দেখি আছো কিন্তু দেশৰ বাহিৰতো যেতিয়া মোদী আমেৰিকালৈ যায় যদি মোদী অষ্ট্ৰেলিয়ালৈ গৈছে আমি অষ্ট্ৰেলিয়ালৈ যাওঁতেও দেখিছো আনকি যে মোদীক লৈ যিটো পৰিৱেশৰ সূচনা কৰা হৈছে এইটো কথা ঠিক যে ইয়াত এটা তুমি কৈছাই যে এটা কৰ্পৰেট গোষ্ঠীৰ দৰে বিজেপি এতিয়া চলে এই যে মোদীৰ যিটো মাৰ্কেটিং হয় বাহিৰতো বাহিৰৰ এখন দেশৰ আগশাৰীৰ বিশ্ববিদ্যালয়ৰ এজন গৱেষক হিচাপে তুমি বিজেপিৰ সেই দৃষ্টিভংগীটো মোদীক লৈ যিটো গোটেই আমাৰ দেশখনক এটা বিশ্বগুৰু কৰিবলৈ বিচৰা হৈছে বা এতিয়া ফিফ্থৰ পৰা আমি থাৰ্ড ৱৰ্ল্ড ইকনমি হ'বলৈ গৈ আছোঁ বুলি যিটো কথা কৈ থকা হৈছে বা 2047ত 100 বছৰ স্বাধীনতাৰ হোৱাৰ সময়ত আমি ভাৰতখন বেলেগ এটা নৱ ভাৰতৰ স্বপ্ন দেখুওৱা হৈছে যিটো কথা তেওঁ ইয়াতো কৈছে ইণ্ডিয়াৰ বাহিৰতো গৈ কৈছেগৈ কিন্তু তাৰ ওলোটা কথা ৰাহুল গান্ধীয়ে আকৌ বাহিৰত গৈ কৈ দিয়েগৈ গৈ এই যিটো কনফ্লিক্ট এগৰাকী গৱেষক ছাত্ৰ হিচাপে তুমি কি দেখা যে বাহিৰৰ দেশত থাকি বা বাহিৰৰ মানুহৰ দৃষ্টিত ভাৰতবৰ্ষখনৰ প্ৰতি যিটো দৃষ্টিভংগী আমাৰ নেতাৰ প্ৰতি যিটো তেওঁলোকৰ মন কি কেনেকুৱা এইটো মনটো আপোনাৰ চাবলৈ গ'লে এট প্ৰেজেণ্ট যিটো ইণ্ডিয়াত চলি আছে সেইটো যিমানেই ধৰক মানে অপজিশ্যনে ডেফিনেটলি কয় বাৰু আৰু ইভেন পেনিট্ৰেটো কৰে বস্তুটো কিন্তু আপোনাৰ যিটো মন হয় এইটো দুটা ছাইডে মানে ডিভাইড হৈ আছে এটা ফলিয়া হৈছে যিটো আপোনাৰ মানে ৰিলিজিয়াছ বা কাষ্ট লাইনৰ পলিটিক্স যিটো মানে হৈছে মোদীজী নিজে এজন অ' বি চি পুৰুষ হয় সেইখিনি ফালৰ পৰা চাব গ'লে এটা চামে এতিয়াও আপোনাৰ ৰিলিজিয়াছলি বিজেপিৰ ফ'ল' কৰে আৰু বিজেপিৰ যিখিনি কথা কৈছে বিশ্বাস কৰে আৰু এটা চামে আছে মানে
সেইটোও ডিপেণ্ড কৰে, পাৰ্সপেক্টিভ লৈ পেলাই ডিপেণ্ড কৰে। ইভেন ফৰেন নেশ্যনেলছো সেনেকৈ মানে ডিভাইড হৈ আছে, মানে ধৰক আপোনাৰ মিডিয়াৰ স্বাধীনতাটো লৈ পেলাই বা ধৰক আৰু বিভিন্ন তেনেকুৱাৰ ইছ্যু আছে যিবিলাক মানে হয় নে নহয় বস্তুটো, ধৰক মোকো আহি পেলাই এনেকৈ সুধিছে যে কিবা এনেকুৱা প্ৰব্লেম হ'ব নেকি বা কিবা তেনেকুৱা হ'ব নেকি, মইতো দেখা নাই বা মোৰ কথাটো বাৰু বেলেগ হয়, ইয়াত পৰিস্থিতি বেলেগ হয় আৰু মই সেইবিলাক কথাত ইমান ক'বলৈও নাযাওঁ বাৰু, কিন্তু মানে এনেকুৱা ধৰণৰ মানে অলপমান এটা ধৰক সন্দেহ এটা আছে। মই তোমাক আৰু এটা খোলাকৈ সোধোঁ যে এতিয়া ৰাহুল গান্ধীয়ে ধৰা ভাৰতৰ আমাৰ যিকেইটা পিলাৰ হয় গোটেই যে ভাৰতীয় যিটো ডেমক্ৰেচি এইটোৰ প্ৰতি ভাবুকি আনিছে বিজেপি চৰকাৰে বা নৰেন্দ্ৰ মোদীয়ে, যেনে ধৰা এতিয়া সুপ্ৰিম কোৰ্ট, যেনে ধৰা চি বি আই, যেনে ধৰা ই ডি, এইবিলাক যিবিলাক আমাৰ আছিল স্বতন্ত্ৰ, এইবিলাক এতিয়া বা মিডিয়াই, মিডিয়া আগৰ পজিশ্যনত নাই এনেকৈ যিটো কথা ৰাহুল গান্ধীয়ে এতিয়া খোলাকৈ কৈ দিয়ে, ইণ্ডিয়াততো কৈছে তেওঁ বাহিৰতো গৈ কৈছেগৈ গৈ, কিন্তু তাৰ বিপৰীতে মোদীয়ে কিন্তু সেই কথাটো বেলেগ ধৰণে এষ্টাব্লিছ কৰিবলৈ বিচাৰে। বাহিৰত থকা এজন তুমি গৱেষক হিচাপে তুমি নিজে সেই দিশটো কেনেকুৱাকৈ চোৱা? মই সেইটো দিশত মানে দুটা পক্ষ যিহেতু আছে, মই সেইটো দিশত ইমান এটা এতিয়াই ফ'কাছ কৰিব নোৱাৰিম, কাৰণ কি মানে মই নিজে সিমানখিনিও মানে মানে মোৰ যিহেতু অলপমান বিষয়টো অলপ বেলেগ হয়, অলপ মানে পাৰ্টিৰ ৱৰ্কাৰ্ছৰ ফালৰ পৰা মই বস্তুটো চাই আছোঁ, এটা পাৰ্টি কেনেকৈ মানে ষ্ট্ৰেটেজাইজ কৰে নিজৰ কেম্পেইনছটো, তো মই বিশেষ মিডিয়াৰ কথাও ইমানখিনি এনেকৈ মানে ক'ব নোৱাৰিম, কিন্তু মই অসমত যিখিনি দেখিছোঁ অসমৰ বেচিছত মানে মই যদি চাব যাওঁ তেতিয়াহ'লে অসমত অসমৰ পৰিস্থিতিটো বহুত ভাল বুলি মিডিয়াৰ পৰাই মই গম পাইছোঁ, এইটো মোৰ ধাৰণা নহয় এইটো মিডিয়াৰ ধাৰণা হয়, মিডিয়াৰ পৰাই মই গম পাইছোঁ যে অসমত এই স্বাধীনতা আছে বুলি মিডিয়াই মোক কৈছে, মই যিটো সেই মানে বেলেগৰ তুলনাত হয়, ঠিক আছে, বেলেগৰ তুলনাত। মই ধন্যবাদ জনাইছোঁ, মই আকৌ আহিম তোমাৰ।